উৎকট গৰমৰ পিছত এজাক আশাৰ বৰষুণ প্ৰচণ্ড উত্তাপক শীতল কৰি গ'ল এজাক বৰষুণে। 40 ডিগ্ৰী উষ্ণতাক ছাতি ফুটি কৰি অৱশেষত বৰষুণৰ আমেজ। বিগত কেইটামান দিন গৰমে দহা ৰাজ্যবাসীয়ে পালে কিছু সকাহ। দেওবাৰে নিশাৰ ভাগত এজাক বৰষুণ আৰু বতাহে কোবাই গ'ল ৰাজ্যৰ বিভিন্ন প্ৰান্ত। সাগৰীয় ঘূৰ্ণী ৰিমালে পশ্চিমবংগৰ উপকূলীয় অঞ্চলত খুন্দা মৰাৰ পিছতে অসমতো দেখা গ'ল ৰিমালৰ প্ৰভাৱ। বিশেষকৈ 40.3 ডিগ্ৰী উত্তাপত দহা গুৱাহাটীবাসীয়ে পালে কিছু সকাহ। ভাল লাগিছে বৰষুণ দিয়াৰ কাৰণে। মই ইমান গৰম হৈছে আছিলে, এতিয়া ঠাণ্ডা অনুভৱ কৰিছোঁ আৰু ভাল লাগিছে সেইকাৰণে। সুদীৰ্ঘ বছৰৰ পিছত চলিত মাহৰ 25 মে' তাৰিখে মহানগৰীত জলবায়ুৰ উষ্ণতাই স্পৰ্শ কৰিলে 40.3 ডিগ্ৰী চেলচিয়াছৰ ঘৰ আৰু অৱশেষত ৰিমালৰ প্ৰভাৱত সলনি হ'ল জলবায়ু। গৰমে দহা বৰাকতো হ্ৰাস পাইছে তাপমাত্ৰা। দেওবাৰৰ ধুমুহা বৰষুণৰ পাছত তাপমাত্ৰা হ্ৰাস পাইছে কৰিমগঞ্জত। সোমবাৰে পুৱাৰ পৰা আকাশ সম্পূৰ্ণ ডাৱৰীয়া হৈ থকাৰ লগতে মাজে মাজে পাতলীয়া বৰষুণ হৈ আছে। এনে বতৰৰ ফলত চৰম সকাহ লাভ কৰিছে কৰিমগঞ্জৰ ৰাইজে। উৎকট গৰমৰ পাছত কিন্তু কৰিমগঞ্জৰ ৰাইজে যথেষ্ট সকাহ পাইছে আৰু দেখা গৈছে যেন আজিৰ দিনত কৰিমগঞ্জৰ বৰ্তমানে তাপমাত্ৰা 30 বা 31 চলি আছে। 3-4 দিন ধৰি অতিষ্ঠ হৈ উঠিছিল উৎকট গৰমত, যি সময় পাৰাস্তম্ভ প্ৰায় 40 কাহাকাহি গৈছিলে, 38-39 এনেদৰে আছিলে। কিন্তু আজিৰ দিনত সম্পূৰ্ণ যেন যে আবহাৱা বুলি কোৱা যায়, আবহাৱা কিন্তু সম্পূৰ্ণ সলনি হৈ গৈছে কৰিমগঞ্জৰ। যোৱা 3-4 দিন ধৰি 40 ডিগ্ৰীৰ ওচৰা ওচৰি তাপমাত্ৰা হোৱাৰ পিছত সোমবাৰে কৰিমগঞ্জৰ তাপমাত্ৰা হৈছে 30-31 ডিগ্ৰী চেলচিয়াছ। ৰিমালৰ প্ৰভাৱৰ বাবে আগন্তুক 4-5 দিনলৈ ডাৱৰীয়া হৈ থাকিব ৰাজ্যৰ আকাশ। কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দীৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। উৎকট গৰমৰ পিছত এজাক আশাৰ বৰষুণ প্ৰচণ্ড উত্তাপক শীতল কৰি গ'ল এজাক বৰষুণে। 40 ডিগ্ৰী উষ্ণতাক ছাতি ফুটি কৰি অৱশেষত বৰষুণৰ আমেজ। বিগত কেইটামান দিন গৰমে দহা ৰাজ্যবাসীয়ে পালে কিছু সকাহ। দেওবাৰে নিশাৰ ভাগত এজাক বৰষুণ আৰু বতাহে কোবাই গ'ল ৰাজ্যৰ বিভিন্ন প্ৰান্ত। সাগৰীয় ঘূৰ্ণী ৰিমালে পশ্চিমবংগৰ উপকূলীয় অঞ্চলত খুন্দা মৰাৰ পিছতে অসমতো দেখা গ'ল ৰিমালৰ প্ৰভাৱ। বিশেষকৈ 40.3 ডিগ্ৰী উত্তাপত দহা গুৱাহাটীবাসীয়ে পালে কিছু সকাহ। মই ভাল লাগিছে বৰষুণ দিয়াৰ কাৰণে। মই ইমান গৰম হৈছে আছিলে, এতিয়া ঠাণ্ডা অনুভৱ কৰিছোঁ আৰু ভাল লাগিছে সেইকাৰণে। সুদীৰ্ঘ বছৰৰ পিছত চলিত মাহৰ 25 মে' তাৰিখে মহানগৰীত জলবায়ুৰ উষ্ণতাই স্পৰ্শ কৰিলে 40.3 ডিগ্ৰী চেলচিয়াছৰ ঘৰ আৰু অৱশেষত ৰিমালৰ প্ৰভাৱত সলনি হ'ল জলবায়ু। গৰমে দহা বৰাকতো হ্ৰাস পাইছে তাপমাত্ৰা। দেওবাৰৰ ধুমুহা বৰষুণৰ পাছত তাপমাত্ৰা হ্ৰাস পাইছে কৰিমগঞ্জত। সোমবাৰে পুৱাৰ পৰা আকাশ সম্পূৰ্ণ ডাৱৰীয়া হৈ থকাৰ লগতে মাজে মাজে পাতলীয়া বৰষুণ হৈ আছে। এনে বতৰৰ ফলত চৰম সকাহ লাভ কৰিছে কৰিমগঞ্জৰ ৰাইজে। উৎকট গৰমৰ পাছত কিন্তু কৰিমগঞ্জৰ ৰাইজে যথেষ্ট সকাহ পাইছে আৰু দেখা গৈছে যেন আজিৰ দিনত কৰিমগঞ্জৰ বৰ্তমানে তাপমাত্ৰা 30 বা 31 চলি আছে। 3-4 দিন ধৰি অতিষ্ঠ হৈ উঠিছিল উৎকট গৰমত, যি সময় পাৰাস্তম্ভ প্ৰায় 40 কাহাকাহি গৈছিলে, 38-39 এনেদৰে আছিলে। কিন্তু আজিৰ দিনত সম্পূৰ্ণ যেন যে আবহাৱা বুলি কোৱা যায়, আবহাৱা কিন্তু সম্পূৰ্ণ সলনি হৈ গৈছে কৰিমগঞ্জৰ। যোৱা 3-4 দিন ধৰি 40 ডিগ্ৰীৰ ওচৰা ওচৰি তাপমাত্ৰা হোৱাৰ পিছত সোমবাৰে কৰিমগঞ্জৰ তাপমাত্ৰা হৈছে 30-31 ডিগ্ৰী চেলচিয়াছ। ৰিমালৰ প্ৰভাৱৰ বাবে আগন্তুক 4-5 দিনলৈ ডাৱৰীয়া হৈ থাকিব ৰাজ্যৰ আকাশ।
করিমগঞ্জৰ পৰা গৰিছ নন্দীৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।